আজি একতা বিজয় উন্নয়নৰ সভাত আজি অন্তিম দিনত আহিছে আৰু এটা সভায় আছে এতিয়া বিথুং ৰেংথামা সমষ্টি গতিকে এই সভাত আমি বেলেগ বেলেগৰ এৰিয়াৰ পৰা যি আমি যিবিলাকৰ এপ্লিকেশ্যন বা মেমৰণ্ডাম আকাৰে দিছে তেওঁলোকৰ আমি গ্ৰহণ কৰিছোঁ আৰু ৰাইজৰ পৰা মত বিধিমত নিছোঁ সেই সভাটো কাৰণ কাৰ্বি আংলং অটনমাস কাউন্সিলৰ নিৰ্বাচনৰ সময় আমি ৰাইজৰ ওচৰত আহিছোঁ আৰু ৰাইজক আমাক কৈছে যে ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি খোৱা পানী আঁচনি নিৰ্মাণ কৰাৰ পৰা আৰম্ভ কৰি স্কুল বিল্ডিং অ'পেন স্পেচ কমিউনিটি হল স্পৰ্টছ কমপ্লেক্স সেই গোটেইখিনিবিলাক ৰাইজে আমাক অৱগত কৰে সেই গোটেইখিনি আমি এটা এটা আঁচনিবিলাকৰ গোটেইখিনি সম্পূৰ্ণ কৰিবৰ কাৰণে আমি টীম কাৰ্বি আংলঙে ভাৰতীয় জনতা পাৰ্টি আৰু দল আৰু চৰকাৰ একেলগে মিলিজুলি আমি সিদ্ধান্ত লৈছোঁ যে প্ৰত্যেক সমষ্টিত গৈ আমি সেই প্ৰতিশ্ৰুতিবিলাকৰ আখৰে আখৰে পূৰণ কৰাৰ স্বাৰ্থত আমি সমষ্টিত আহি একতা বিজয় উন্নয়নৰ সভা আমি আয়োজন কৰা হৈছে আজি সেই নৌমতী কনষ্টিটুৱেন্সিৰ একতা বিজয় উন্নয়নৰ সভাত বিশেষকৈ ইয়াত ৰিজনেল পাৰ্টি এ পি এছ এল চি আৰু কংগ্ৰেছ দলৰ ত্যাগ কৰি আমাৰ ভাৰতীয় জনতা পাৰ্টিয়ে যোগদান কৰিছে আৰু তাৰ কাৰ্যসূচী লগত ৰাখি ইয়াত একলব্য় ৰেচিডেঞ্চিয়েল মডেল স্কুল ইয়াত আজি আধাৰা স্থাপন কৰিছে 42 কোটি 50 লাখ 50 লাখৰ টকা আঁচনিটো আমি আজি আধাৰা স্থাপন কৰা হৈছে আৰু কামো চলি আছে সেই আঁচনিটো কেন্দ্ৰ চৰকাৰৰ আঁচনি অকল ইয়াত নহয় আমি দোৱালবাগৰি কনষ্টিটুৱেন্সি তাৰো কাম চলি আছে হাৰৱাটো প্ৰায় সম্পূৰ্ণ হৈছে আৰু ৱেষ্ট কাৰ্বি আংলঙত দংকা মুকামৰ চেংচন কৰা হৈছে আৰু ডিফু লুম্বাজং এটা সেইটো চেংচন কৰা হৈছে কাৰ্বি আংলং অটনমাস কাউন্সিলৰ পৰা আমি মাতি দিয়া হৈ গ'ল সেই স্কুলটো নেশ্যনেল ষ্টেণ্ডাৰ্ড স্কুল সেই স্কুলটো চি বি এছ চি হ'ব আৰু লগতে সেই স্কুলটো ক্লাছ 6 to ক্লাছ 12 হ'ব আৰু 90% সেইটো এছ টি ৰিজাৰ্ভেশ্যন থাকিব আৰু তাৰ লগতে অডিটৰিয়াম হল থাকিব তাৰপিছত ইনড'ৰ ষ্টেডিয়াম থাকিব তাৰপিছত প্ৰিন্সিপাল কোৱাৰ্টাৰ থাকিব তাৰপিছত স্পৰ্টছ কমপ্লেক্স থাকিব সেই গোটেইখিনি আঁচনি তাতে ইনক্লুড কৰা আছে সেইটো আমি আজি আধাৰা স্থাপন কৰিছোঁ তাৰপিছত ইয়াত আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ তেখেতলোকৰ আলোচনা কৰি আমাৰ এটা স্পৰ্টছ কমপ্লেক্সৰ আমাৰ ষ্টেটৰ পৰা দিয়া হৈছে যি আধাৰা স্থাপন কৰিছে 12 কোটি টকা সেইটো কাম এতিয়া আৰম্ভ কৰিব আৰু এইটো এটা বছৰৰ ভিতৰত এইটো ৰাইজক উপহাৰ দিব আৰু বৰজান কনষ্টিটুৱেন্সিটো দিয়া হৈছে দুটা বৰ্তমানলৈকে দিয়া হৈছে সেই কামবিলাকত টেণ্ডাৰ কৰা হৈ গ'ল আৰু এলটমেণ্ট কৰা হৈছে আজি হাৰঘাট কলেজ ইয়াত মোক সেইদিনাও মোক ইয়াত হাৰঘাট কলেজ হিচাপে প্ৰিন্সিপালে মোক এটা লিখিত হিচাপে মেমৰণ্ডাম দিছে আৰু তেওঁলোকৰবিলাক যিবিলাক অভাৱ অভিযোগবিলাক আছে সেই গোটেইখিনি মই এডুকেশ্যন মিনিষ্টাৰৰ লগত আলোচনা কৰিছোঁ অৱগত কৰিছোঁ আৰু তেখেতে সেই গোটেইখিনি কাম এটা তেখেতে প্ৰতিশ্ৰুতি দিছে মই যিমান পাৰোঁ মই চেষ্টা কৰিম বুলি কৈছে কাৰ্বি আংলঙৰ বেঞ্চাল স্কুলবিলাকৰ দৰমহা সেই দৰমহাটো এতিয়া মোকলাই দিয়া হৈছে অসম চৰকাৰে 69 কোৰ্চত দিয়া হৈ গ'ল কাৰণ অল আছামটো বেঞ্চাল স্কুলৰটো ক্লোজ কৰা হৈছে তেওঁলোকৰ দিয়া নাই কিন্তু আমি কাৰ্বি আংলঙৰ কাৰণে বিশেষ ৰেহাই দিব লাগে বুলি আমি অনাৰেবল চিফ মিনিষ্টাৰৰ লগত আলোচনা কৰি তেখেতে কাৰ্বি আংলঙৰ কাৰণে বেঞ্চাল স্কুলটো যাতে তেওঁলোকৰ দৰমহাটো যাতে পায় তাৰ কাৰণে আমি আলাপ আলোচনাৰ মাজতে সেই স্কুলটো বেঞ্চাল স্কুলৰ টিচাৰ্ছবিলাকৰ ইয়াত আছে এম ই স্কুল আছে হাই স্কুল আছে আৰু হাই ছেকেণ্ডেৰী স্কুলবিলাকো আছে আৰু কলেজবিলাক আছে সেই গোটেইখিনি এটা দৰমহা আমি নতুন বছৰৰ আগে আগে আমি এটা ইংৰাজী নতুন বছৰৰ আগে আগে সেইটো টিচাৰ্ছবিলাকৰ যিমানখিনি তেওঁলোকে পাব লাগে সেই গোটেইখিনি আমি মোকলাই দিয়া হ'ব ছাৰ নমাটিৰ পৰা আপুনি আজি ডাঙৰ দুটা উপহাৰ দিলে বিশেষকৈ আপুনি কৈছে যে প্ৰতিটো সমষ্টিত এতিয়া এখনকৈ একলব্য হ'ব আৰু গাঁওবুঢ়াসকলৰ দৰমহা 1000 টকাকৈ বৃদ্ধি হ'ব গাঁৱলীয়া গাঁওবুঢ়া যিবিলাক চৰকাৰী গাঁওবুঢ়া চৰকাৰী গাঁওবুঢ়া আগতে মই চি এম দায়িত্ব লোৱাৰ পিছত প্ৰথম 500 টকা দৰমহা আছিলে তাৰপিছত আহি আহি এতিয়া 3000লৈকে বাঢ়িছে অহা বছৰৰ পৰা 2024-25ৰ যিটো এছ অ' পি ডি বাজেটৰ পৰা আমি তাত তেওঁলোকৰ কাৰণে যাতে আৰু 1000 বঢ়াই দিম তেওঁলোকৰ দৰমহাটো 4000 পাব
এনে ধরনের কারিবিয়ান লগত এই সমস্যা বিলাক লাহে লাহে আলাপ আলোচনার মাজত আমি সমস্যা বিলাক সমাধান করিব কারণে আমি চেষ্টা করি আজি এই একৈলব্য হোক যি হোক উন্নয়নমূলক কামে হোক যি উন্নতির ক্ষেত্রে হোক রাইজে যদি মোক সহায় নিদিয়ে মই একো করব নয় এখানে পুনপ্রথমে মোর যিকোনো কাম কাজ আজি সফল হয়েছে কলে অকল একমাত্র রাইজর সহায় সুযোগত পাইছো কিন্তু রাইজে যে মরম করেছে এনেকার মই মরম তো ঘুরাই দিব নয় কিন্তু রাইজে মোক বুঝি পায় রাইজে মোর লড়া হিসাবে ভাবে ভাইটি হিসাবে বা তার কারণে নমাতি রাইজক মই সদায় ধন্যবাদ মোর চিরজীবন ধন্যবাদ দিবই লাগিব আর লগতে মোর দলের কার্যকর্তা সকল সহায় সুযোগ যিকোনো কথা হলে আমি আলাপ আলোচনার করো জ্যেষ্ঠ সকল আছে ইয়াত আছে কিন্তু বর্তমান টিম কার্বি আংলং তুলিরাম রংহাং ডাঙরিয়ার নেতৃত্ব তেখেতে যে পরামর্শ দিছে আর বিধায়ক আমার দর্শিং রংহাং ডাঙরিয়ার যে আমাক মরম করেছে এনেদরে আমি কাম করে গেছে আর ভবিষ্যতেও আমি আশা করছো এই এনেকা লিডারশিপত আমি যদি আগভাগ লই থাকি নিশ্চয় সমষ্টিটো উন্নয়ন হব আর আশা করো যে আর আপনার প্রচার মিডিয়ামর প্রেছ মিডিয়ার আরম্ভ যেন সত্য কথাবিলাক আপনার ওলাই রাইজর ওসর লৈ গেছে আপনার ধন্যবাদ দিছে আজি দিনটো মোর কারণে মই সকলক লৈ মই ধন্যবাদ দিছো আর ভবিষ্যতে সকল আপনাদের সহায় সুযোগ দিব বলে আশা করেছি টিম কার্বি আংলংর আমি আগর যা হয়ে আছে আমি রাইজক আজ দেখাই দিছো কিন্তু আজ নতুনক মানে আমি মেমোরেন্ডাম হিসাবে আমি দিছি বিশেষ আমার নমাতি সমষ্টির আগরপর পরম্পরা আমার অক্রেং দীঘলপানী রাগ আঞ্চলিক আহ বছর আমি সোণালী জয়ন্তী আমি পাতি আছো এই কারণে আজি সিএমর কারণে আমি নিশ্চয় এই সোণালী জয়ন্তীটি আমি সুন্দরক আমি পালন করব পারিম আর এই পবিত্র অনুষ্ঠানত যদি আমি ভালক ঈশ্বর ওসর প্রার্থনা করি যে আমার এই অঞ্চলবিলাক সকলের মঙ্গল হব বলে মানে আশা করি আধারশিলা হয়েছে গোল্ডেন জুবলিয়র কারণে আর কিছু আমি মেমোরেন্ডাম দিছে আজি সিএম স্পিচত মানে তখেতে স্পষ্ট ভাষা দিয়ে আমাক কেছে যে দুই বছরের ভিতর আমার সকলের আমি মেমোরেন্ডাম দিছে সকলে এটা এটাক সকল মানে সফল হব বলে কেছে এই কারণে আমার কারণে এটরক ডর উপহারটা আমার কারণে নাই আর।